Good morning, everyone, and welcome back to my channel. Aji moi apnalokor sole loi aisu eta boil recipe kosmasor logot laihak tenhale deri kori bolok mu recipe to loi. Seya kosmas, mistare kosmas ani those ya kosmas boil banam aru tar kane ya bilahi kati thosu ghoror bilahi hoy hetu kane color tu iman bhalo ha nai aru efile ya adan horo paste pyaaz aru jolokia kati thua ase aru efile ya laihak lo losu boilot laihak dile bhal lage jehetu. এফলে ইয়া ইন্ডাকশনত পাতি দিলো কেহিটো আৰু ইয়াত এক্সট্ৰাকে তেল নিদো ইয়া মাছৰ জিখিনি তেল আছে ইয়াতে এই মাছৰ তেলখিনি দি দিছো ইয়াত মাছৰ তেলখিনিতে মাছ ফুটি অকমান হাফ ফ্রাই কৰি লওঁ এফলে ইয়া দেখিছেনে মাছৰ তেলখিনি পাই ইয়া তেল উলাই গছে আৰু ইয়াতে ইয়া মাছ ফুটি ফ্রাই কৰি লওঁ ধুনিয়া কৰি ইয়া ইয়াতে গুটি গুটি দি দিছো এটি ফুটি কৰি আছে গুটে কেটিস এবাৰ এবাৰ এনেকৈ সলাই দিছোঁ দুইফালেকে সিজিবলৈ কাৰণে এইফালে ইয়াৰ গোটেই মাছ কেপিচ সিজি হৈ গ'ল ধুনীয়াকৈ ইয়াৰ ৰঙচুৱা হৈ গ'ল ইয়াৰ দেখিছেনে এতিয়া গোটেইখিনি কাঢ়ি দিওঁ এতিয়া এইফালে মাছৰ তেল অলপমান আছে যিহেতু সেইকাৰণে পেলাই নাই দিয়া তাতে বিলাহী কেপিচ অকণমান এনেই হাফ ফ্ৰাই কৰি লৈছোঁ এক্সট্ৰাকৈ একো তেল দিয়া নাই মাছৰ পৰাই যিকণ তেল ওলাইছে সেইটো তেলতে মাছ কেপিচো ফ্ৰাই কৰি লৈছোঁ তাৰপিছতে বিলাহী কেপিচো এই মাছৰ তেলতে অকণমান হাফ ফ্ৰাই কৰি লওঁ এতিয়া এই বিলাহীখিনিও হাফ ফ্ৰাই হৈ গ'ল এতিয়া কাঢ়ি লওঁ এতিয়া এই গোটেইখিনি বিলাহীখিনিও কাঢ়ি ল'লোঁ মাছখিনিও কাঢ়ি ল'লোঁ আৰু এইফালে এয়া ইণ্ডাকশ্যন কেৰাহীখনত পানী দি দিলোঁ উতলিবৰ কাৰণে এয়া উতলিছে পানী ধোঁৱা ওলাইছে দেখিছেনে আৰু ইয়াত এতিয়া ইয়াতে দি দিম কাটি থোৱা পিঁয়াজখিনি এয়া তাৰপাছত এয়া কাটি থোৱা জলকীয়া দুটা দি দিছোঁ আৰু লগতে এয়া আদা নহৰু পেষ্টটো দি দিছোঁ ইয়াতে পানীতে চব দি দিছোঁ এতিয়া ইয়াত টেষ্টখিনি ওলাই আহিব এতিয়া ইয়াত দিছোঁ অলপমান নিমখ সোৱাদৰ কাৰণে এতিয়া অলপমান দিছোঁ ইয়াত জালুকৰ গুড়ি এতিয়া লাষ্টত অলপমান ঘৰত পিচা মছলা দিছোঁ ইয়াত ডালচেনি ইলাচি লং পিচি থোৱা আছে আৰু তাৰপিছত এয়া হাফ ফ্ৰাই কৰি থোৱা বিলাহীখিনি ইয়াত দি দিছোঁ এতিয়া এয়া লাইশাক পাতখিনি ইয়াত দীঘলে দীঘলে দি দিছোঁ ধুনীয়াকৈ দীঘলে দীঘলে দিলে খায়ো ভাল লাগে কাটি দিব মন কৰিলে আপোনালোকে কাটিও দিব পাৰে মই কিন্তু এনেকৈ দীঘল দীঘলকৈ খাই ভাল পাওঁ সেইটো কাৰণে দীঘল দীঘলকৈ দিছোঁ আৰু কোনে কোনে এনেকৈ মোৰ লেখীয়াকৈ দীঘল দীঘলকৈ লাইশাক বইল কৰি বা ভাজি পেলাই খাই ভাল পায় আপোনালোকে কমেণ্ট কৰিবচোন এয়া দেখিছেনে একদম ডাঙৰ ডাঙৰকৈ দীঘল দীঘলকৈ দি দিছোঁ এয়া এয়া পূৰা দীঘল দীঘলকৈ লাইশাকখিনি এনেকৈ দি দিছোঁ অকণমান সিজাৰ পিছত তললৈ গুচি যাব এতিয়া কেঁচা হৈ আছে কাৰণে ওপৰত আছেহি এতিয়া লাইশাকখিনিৰ ওপৰতে এয়া এপিচ এপিচকৈ মাছ কেপিচ দি দিছোঁ এয়া দেখিছেনে এপিচ এপিচকৈ গোটেই কেপিচ দি দিছোঁ এইফালে এয়া পূৰা উতলি আছে আৰু অকণমান সিজিবৰ কাৰণে অকণমান ঢাকনটো দি দিছোঁ এয়া মই অকণমান সিজি থাকক এনেকৈ এইফালে এয়া উতলি আছে বইল মাছখিনি এয়া দেখিছেনে পূৰা সুন্দৰকৈ উতলি আছে এইফালে এয়া আমাৰ কচ মাছটো পূৰা বইল হৈ আছে ইয়াত দেখিছেনে পূৰা উতলি আছে ধুনীয়াকৈ আৰু ইয়াতে চামুচ খৰিচা দি দিওঁ বুলি ভাবিছোঁ এয়া বটলত ভৰাই থৈছিলোঁ ইয়াত দেখিছেনে এয়া এচামুচ দি দিছোঁ ইয়াতে বেছি নিদিওঁ অকল গোন্ধটোৰ কাৰণে এচামুচ দিছোঁ বিলাহী দিছোঁৱে যিহেতু এইফালে এয়া আমাৰ বইল মাছ লাইশাকৰ লগত বইল মাছ এয়া সিজি হৈ গৈছে এয়া লাষ্টত এতিয়া কাটি থোৱা অলপমান ধনিয়া ছটিয়াই দিছোঁ ধনিয়াটো দিলে মানে গোন্ধটো ধুনীয়া আহে আৰু টেষ্টটো ধুনীয়া হয় লাষ্টত ধনিয়া অকণ দিলে মানে এই ধনিয়া অলপ ছটিয়াই দিছোঁ ইয়াত দেখিছেনে আৰু ইয়াৰ দেখি পেলাই কাৰ কাৰ খাওঁ খাওঁ লাগিছে কমেণ্টত জনাব আপোনালোকে আৰু এনেকৈ কোনে কোনে খাই ভাল পায় সেয়াও কমেণ্টত জনাব এইফালে এয়া আমাৰ বইল কচমাছ উইথ লাইশাক ইয়াৰ ৰেডি হৈ গৈছে ৰেচিপিটো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্টত জনাব ভাল লাগিলেও জনাব বেয়া লাগিলেও জনাব আৰু লাইক শ্বেয়াৰো কৰিব
আজি ভিডিওটো ইমানতে সামৰণি মাৰিছোঁ। কাইলৈ আকৌ নতুন এটা ধামাকা ভিডিও লৈ আহি আছোঁ। আজিৰ কাৰণে বাই বাই।